Namaskar. Exam aspirant Assam channelor onnoyti video loi sokoloke punor ebar swagatam janaisu. Ajir video tit ami agontok Tezpur University B.ed entrance logote Gauhati University B.ed entrance or karone khubei proyojonio shikhar logot jorito kisuman prashnottor alochona korim. Gotike asha korisu video tir pora tumalokor jothesto sohay hobo. Tene hole beshi deri nokori ajir video tile agbarhua hasun. Indian issue related topic amar Gauhati University syllabus aru Tezpur University B.ed entrance or syllabus to ase gotike duihon university candidate hokolor karone subidha hobo prothom prashno dit khutise the main governing body at the tertiary level of education in India is so jibilak amar higher education institution ase college hok ba university hok ei education institute bilakor governing body ba kar underot sole Answer hoise UGC. Okay, zi hokole postgraduate degree korisa teoloke hoy tu jane UGC darai amar university jibilak rule regulation hebur kora hoy logote degree course or jibilak rule regulation ebilak UGC underot kora hoy so UGC hoise yar shuddho uttor. Okay, monot rakhi baru UGC full form tu hoise University Grant Commission. Next prashno tile agbarhu when UGC established ei jitu UGC ami palu jitu hoise amar higher education or institute bilakor governing body aru sei UGC ketia গঠন করা হৈছিল বা এস্টাবলিশ করা হৈছিল উত্তৰ হৈছে 1956 1956 চনত UGC এস্টাবলিশ করা হৈছিল সো আমি পালো যে UGC যেটো UGC বা ইউনিভার্সিটি গ্রান্ট কমিশন যেটো আছিল হেতু 1956 চত গঠন করা হৈছিল ওকে সো 3 নম্বৰ প্ৰশ্নটিলে আগবাঢ়ো প্ৰশ্নত খুটিছে ইন NEP 2020 দি স্ট্ৰাকচাৰ অফ এডুকেচন ইজ ন্যাশনাল এডুকেচন পলিসি 2020ৰ মতে শিক্ষাৰ যেটো গঠন হেতু কেনেকুৱা হ'ব লাগে বা সংগঠনটো কেনেকুৱা হ'ব লাগে উত্তৰ হৈছে 5+3+3+4 ওকে এটো একদম মোষ্ট ইম্পৰটেন্ট প্ৰশ্ন হয় ন্যাশনাল এডুকেচন পলিসি 2020ৰ ওপৰত প্ৰশ্ন আহিব পাৰে সো এই প্ৰশ্নটি মনত ৰখাটো দৰকাৰ 5+3+3+4 ষ্ট্ৰাকচাৰটো ন্যাশনাল এডুকেচন পলিসিয়ে ৰিকমেণ্ড কৰিছে ওকে Next question, according to National Education Policy 2020, teacher will be able to teach lessons in mother tongue or regional language up to grade. So, etu koise je National Education Policy 2020 mote, shikshok hokole jihomu shikkharthi ase teulukok nijor matribhashat shiksha pradan korar kotha koise, etia কোনটো ক্লাছলৈকে বা কোনটো শ্ৰেণীলৈকে আমি মাতৃভাষাত শিক্ষা দিব লাগিব বা শিশুসকলৰ ওপৰত বেলেগ এটা লেংগুৱেজ আছে আমি ইম্পোজ কৰিব নোৱাৰো তাৰ ওপৰত কৈছে সো কোনটো ক্লাছলৈকে আমি মাতৃভাষাৰ শিক্ষা দিব লাগিব উত্তৰ হৈছে ক্লাছ 5 লৈকে ওকে গ্ৰেড 5 ইম্পৰটেন্ট হয় তাৰ মানে ক্লাছ 5 লৈকে বা পঞ্চম শ্ৰেণীলৈকে আমি শিশুসকলক নিজৰ মাতৃভাষাত শিক্ষা প্ৰদান কৰিব লাগিব ইম্পৰটেন্ট প্ৰশ্ন হয় নেক্সট প্ৰশ্ন স্বয়ম ষ্টেণ্ডছ ফৰ এই প্ৰশ্নটি মই কমেণ্ট ছেকশ্যনত দিবলৈও কৈছিলোঁ বহুসকলে বহু সংখ্যক কেণ্ডিডেটে শুদ্ধ উত্তৰটিও দিবলৈ চেষ্টা কৰিছিল বা পাৰিছে উত্তৰ হৈছে ষ্টাডি ৱেবছ অফ এক্টিভ লাৰ্ণিং ফৰ য়ং এছপাইৰিং মাইণ্ড অ'কে স্বয়মৰ ফুল ফৰ্মটো হৈছে ষ্টাডি ৱেবছ অফ এক্টিভ লাৰ্ণিং ফৰ য়ং এছপাইৰিং মাইণ্ড সো এই যিটো প্ৰশ্ন এইটো আমাৰ এডুকেশ্যন ৰিলেটেড টপিকৰ আণ্ডাৰতো সোমাব লগতে আই চি টি ৰিলেটেড টপিকৰ আণ্ডাৰতো সোমাব গতিকে ইম্পৰ্টেণ্ট হয় নেক্সট প্ৰশ্ন ডিউৰিং হুইচ ফাইভ ইয়াৰ প্লেন ৱাজ দি চিষ্টেম অফ মিড ডে মিল কমেণ্টছ অ'কে কোনটো পঞ্চবাৰ্ষিক পৰিকল্পনাৰ আণ্ডাৰত মিড ডে মিল বা যিটো মধ্যাহ্ন ভোজন দিয়া হয় শিশুসকলক সেইটো অনা হৈছিল উত্তৰ হৈছে 8 প্লেন অ'কে চ' আমি পঞ্চবাৰ্ষিক পৰিকল্পনাখিনি এনেও আমি জি কে ছেকশ্যনৰ কাৰণে পঢ়িব লাগিব যিহেতু জি কে ছেকশ্যনৰ আমাৰ ইণ্ডিয়ান ইকনমিও আছে বহুতে সুধি থাকে যে গুৱাহাটী ইউনিভাৰ্চিটি চিলেবাছখনত ইণ্ডিয়ান ইকনমি বুলি মেনশ্যন নাই গতিকে সেই ৰিলেটেড প্ৰশ্ন চামনে নাচাম সো মেনশ্যন নাথাকিলেও আমি এটা কথা জানিব লাগিব যে যদিহে আমাক জেনেৰেল নলেজ বুলি কয় তেনেহ'লে যিকোনো প্ৰশ্ন আহিব পাৰে অ'কে জেনেৰেল নলেজৰ আণ্ডাৰত ইণ্ডিয়ান ইকনমি পলিটি জিঅ'গ্ৰাফী সকলো ধৰণৰ প্ৰশ্ন সোমাব পাৰে সেইকাৰণে ইণ্ডিয়ান ইকনমিৰ প্ৰশ্নও আমি চাব লাগিব অ'কে আৰু চালেও আমি এটা কথা মনত মন কৰিব লাগিব যে ইণ্ডিয়ান ইকনমি পঢ়োঁতে আমি কিবা এডুকেশ্যন ৰিলেটেড টপিক পাইছোঁ নেকি বা এডুকেশ্যনৰ লগত জড়িত কিবা পলিচি ইছ্যু তেনেকুৱা ধৰণৰ কিবা টপিক আহিছে নেকি যদি আহিছে সেইবোৰ দৰকাৰী হয় এতিয়া পঞ্চবাৰ্ষিক পৰিকল্পনা টপিকটোত আমি এইটো কথা পালোঁ যে 8 নম্বৰ যিটো পঞ্চবাৰ্ষিক পৰিকল্পনা আছিল তাত মিড ডে মিলৰ কনচেপ্টটো অনা হৈছিলে গতিকে দৰকাৰী নেক্সট প্ৰশ্নটিলে আমি আগবাঢ়ো কুৱেশ্যন নম্বৰ 7 অপাৰেশ্যন ব্লেকবোৰ্ড ইজ এ স্কিম লঞ্চ টু ইম্প্ৰুভ দি কোৱালিটি অফ চ' অপাৰেশ্যন ব্লেকবোৰ্ড নামৰ এটা স্কিম অনা হৈছিল এই স্কিমটোৱে কিহৰ কোৱালিটি বা কি বস্তুৰ কোৱালিটিটো ইম্প্ৰুভ কৰাৰ কথা কৈছিলে উত্তৰ হৈছে এলিমেণ্টেৰী এডুকেশ্যনৰ অ'কে এলিমেণ্টেৰী এডুকেশ্যনৰ যাতে
কোৱালিটিটো আমি ইম্প্ৰুভ কৰিব পাৰোঁ তাৰ কাৰণে কি পলিচি আনিছিল অপাৰেশ্যন ব্লেকবোৰ্ড। ছ' ইয়াৰ ওপৰত ডিটেইলছত কিছুমান প্ৰশ্ন সুধিব পাৰে, ধৰি লওক কেতিয়া লঞ্চ হৈছিলে বা মেইন এইমটো কি আছিলে, সেইসমূহ আমি ভালকৈ চাব লাগিব। ছ' কমেণ্ট ছেকশ্যনত তোমালোকে জনাবাচোন যে অপাৰেশ্যন ব্লেকবোৰ্ড যিটো স্কিম আছিলে এইটো কিমান চনত লঞ্চ কৰা হৈছিলে। অ'কে, খুবেই দৰকাৰী প্ৰশ্ন। নেক্সট প্ৰশ্ন, হুৱেন NCERT ৱাজ এষ্টাব্লিছ, NCERT কেতিয়া গঠন কৰা হৈছিল। আমি সকলোৱে হয়তো NCERT কিতাপ পঢ়িছোঁ। অ'কে, জি কেৰ কাৰণে আমি NCERT কিতাপখিনি যদি পঢ়োঁ আমাৰ জি কে ছেকশ্যনৰ টপিকবোৰ কভাৰ হৈ যাব বি এড এণ্ট্ৰেঞ্চৰ কাৰণে। ছ' NCERTৰ যে কিতাপ আমি পঢ়োঁ এই NCERTটো কেতিয়া গঠন কৰা হৈছিল এই প্ৰশ্নটোও দৰকাৰী। উত্তৰ হৈছে 1961ত, 1961 চনত NCERT গঠন কৰা হৈছিল। অ'কে, মনত ৰাখিবা। নেক্সট প্ৰশ্ন, হুৱেন NCT ৱাজ ছেটআপ, NCERT আৰু NCTৰ মাজত ডিফাৰেঞ্চ আছে, গতিকে কনফিউজ নকৰিবা। নেক্সট প্ৰশ্নত আমাক NCTৰ কথা সুধিছে, যিহেতু আমি বি এড কলেজবিলাকত এডমিশ্যন লগাম সেই কলেজবোৰ NCT ৰিকগনাইজ হয়, ছ' চাৰ্টিফিকেটবোৰ আমাৰ ভেলিড হয়। ছ' NCT কেতিয়া গঠন কৰা হৈছিল, উত্তৰ হৈছে 1995ত। অ'কে, ছ' মই এবাৰ আমাৰ এটা ভিডিঅ'ত কমেণ্ট ছেকশ্যনত দিবলৈ কৈছিলোঁ যে NCTৰ ফুল ফৰ্মটো কি হয় জনাবা, আৰু বহুতেই শুদ্ধ উত্তৰটো দিছিল। গতিকে এনেদৰে পঢ়া শুনা কৰি থকা, যিহেতু পৰীক্ষালৈ আমাৰ বহুত বেছি দিনো নাই, কাৰণ এপ্লিকেশ্যন প্ৰচেছটো ষ্টাৰ্ট লাহেকৈ আমাৰ হ'বই, জুনৰ ফাৰ্ষ্ট উইক বা জুনৰ ছেকেণ্ড উইকমানত আমাৰ এপ্লিকেশ্যন প্ৰচেছ ষ্টাৰ্ট হৈ যাব। আৰু তেজপুৰ ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেঞ্চটো আমাৰ অলৰেডি এক্সামৰ ডেটো দিয়া হৈ আছে, গতিকে যিসকলে এইবাৰ তেজপুৰ ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেঞ্চ দিবলৈ গৈ আছে তেওঁলোকৰ কাৰণে এইখিনি প্ৰিপেয়াৰেশ্যন কৰাৰ বহুত ভাল সময় হয়। তাৰমানে এতিয়া আৰু তেওঁলোকে টাইম ৱেষ্ট কৰিব নালাগে, কাৰণ বেছিদিন নাইয়ে পৰীক্ষালৈ, যি যি টপিক আমাৰ চিলেবাছত আছে গোটেইখিনি যাতে কভাৰ কৰি লয় তেতিয়া হেল্প হ'ব। ছ' 1995 চনত NCT গঠন কৰা হৈছিল। নেক্সট প্ৰশ্নত সুধিছে, হুইচ এডুকেশ্যনেল টিভি চেনেল ৱাজ ষ্টাৰ্টেড বাই ইগনো ইন 2000, 2000 চনত ইগনোৰ দ্বাৰা কোনটো এডুকেশ্যনেল টিভি চেনেল লঞ্চ কৰিছিল বা শিক্ষাৰ লগত জড়িত টিভিৰ এটা চেনেল অনা হৈছিলে, কোনে আনিছিল সেইটো আহি যাব পাৰে। উত্তৰ হৈছে ইগনো, আৰু কিমান চনত আনিছিল, 2000 চনত। প্ৰশ্নৰ উত্তৰটো হৈছে জ্ঞান দৰ্শন। অ'কে, জ্ঞান দৰ্শন বুলি টিভি চেনেল এটা আমি হয়তো পাওঁৱেই, আৰু এই জ্ঞান দৰ্শন চেনেলটো কোনে আনিছিল, ইগনোৱে আনিছিলে, কিমান চনত, 2000 চনত। ছ' প্ৰশ্নটো অলপ বেলেগকৈও আহিব পাৰে, এনেকুৱা নহয় যে একজেক্ট প্ৰশ্নটি এইদৰে আহিব। অ'কে, ছ' এই টপিকটোৰ পৰা আহি যাব পাৰে অলপ বেলেগকৈ, ধৰি লওক জ্ঞান দৰ্শন চেনেলটো কোনখন ইউনিভাৰ্চিটিয়ে আনিছিল, তেতিয়া উত্তৰ হ'ব ইগনো, ইন্দিৰা গান্ধী নেশ্যনেল অ'পেন ইউনিভাৰ্চিটি। নেক্সট প্ৰশ্ন, কুৱেশ্যন নম্বৰ 11, হুইচ কমিশ্যন ৰিকমেণ্ডেড ডেট 6% অফ নেশ্যনেল ইনকাম শ্বুড বি স্পেণ্ট অন এডুকেশ্যন, কোনখন কমিশ্যনে কৈছিল যে ৰাষ্ট্ৰীয় আয়ৰ 6% আমি শিক্ষাৰ খণ্ডৰ ক্ষেত্ৰত স্পেণ্ড কৰিব লাগে, খৰচ কৰিব লাগে। উত্তৰ হৈছে কোঠাৰী কমিশ্যন। অ'কে, কোঠাৰী কমিশ্যনে কৈছিল। ইতিমধ্যে কোঠাৰী কমিশ্যনৰ সম্পৰ্কে আমি ডিটেইলছত আলোচনা কৰা ভিডিঅ' এটি আগবঢ়াই থৈছোঁ, সেই ভিডিঅ'টি যদি চোৱা নাই তেনেহ'লে আমাৰ চেনেলত গৈ চাই ল'ব পাৰিবা। কোঠাৰী কমিশ্যনৰ মেইন এইম কি আছিলে, কিমান চনত গঠন কৰা হৈছিল, কি কি বস্তু ৰিকমেণ্ড কৰিছিল, গোটেইখিনি ডিটেইলছত আলোচনা কৰা হৈ আছে, আৰু বি এড এণ্ট্ৰেঞ্চৰ কাৰণে খুবেই দৰকাৰী টপিক হয় এই কমিশ্যনখন। নেক্সট কুৱেশ্যন নম্বৰ 12, আৰু আজিৰ ভিডিঅ'টিৰ লাষ্ট কুৱেশ্যন, টু আপগ্ৰেড দি কোৱালিটি অফ টিচাৰ এডুকেশ্যন দি মিনিমাম ডিগ্ৰী ফৰ টিচিং উইল বি এ 4-year ইণ্টিগ্ৰেটেড বি এড ডিগ্ৰী বাই দি ইয়েৰ। ছ' আমি টিচিঙৰ টিচাৰ এডুকেশ্যনৰ শিক্ষকসকলৰ যিটো ট্ৰেইনিং বা শিক্ষকসকলৰ যিটো শিক্ষা, ধৰি লওক বি এড ডি এল এড এইসমূহৰ কথা কৈছে, এই ইয়াৰ কোৱালিটিটো ইম্প্ৰুভ কৰিবৰ কাৰণে 4-বছৰীয়া আমি ইণ্টিগ্ৰেটেড কৰ্চ এটা ইণ্ট্ৰডিউচ কৰাৰ কথা কৈছে বি এড ডিগ্ৰীটো। তাৰমানে বি এড ডিগ্ৰী কেতিয়াৰ পৰা 4-বছৰীয়া হ'ব, একচুৱেলি প্ৰশ্নত সেইটোৱে সুধিছে। উত্তৰ হৈছে 2030, 2030 চনৰ ভিতৰত কি কৰা হ'ব, বি এড ডিগ্ৰীটো 4-বছৰীয়া কৰা হ'ব, তাৰমানে ইণ্টিগ্ৰেটেড হৈ থাকিব। ছ' গ্ৰেজুৱেশ্যন কৰোঁতেই যদি বি এড কৰিব বিচাৰে তেওঁলোকৰ কাৰণে 4 বছৰ হ'ব, বা যিসকলে অলৰেডি পষ্ট গ্ৰেজুৱেশ্যন কৰিছে তেওঁলোকৰ কাৰণে 1-বছৰীয়া হ'ব, এনেকৈ বিভিন্ন ধৰণৰ কিছুমান ৰিকমেণ্ডেশ্যন আছে, সেইসমূহ আমি NEP 2020 পঢ়িলে পাম। ছ' 2030 চনত বি এড ডিগ্ৰীটো 4-বছৰীয়া কৰাৰ কথা কৈছে, আৰু এই প্ৰশ্নটি যোৱা বছৰ গুৱাহাটী ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেঞ্চত আহিছিলে। ছ' এই বছৰো যে নাহিব আমি ক'ব নোৱাৰোঁ, অলপ বেলেগ ধৰণে আহি যাব পাৰে প্ৰশ্নটি, ছ' ইম্পৰ্টেণ্ট হয়। আৰু এইখিনিয়ে, লগতে আৰু এটা কথা এইখিনিতে ক'ব বিচাৰিছোঁ, যিসকলে তেজপুৰ ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেঞ্চ দিব গৈ আছে তেওঁলোকৰ কাৰণে এটা কথা ইম্পৰ্টেণ্ট হয় যে তেজপুৰ ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেঞ্চত আমাৰ ছাবজেক্টিভ কুৱেশ্যনো আহে, তাৰমানে MCQ কুৱেশ্যন আহিবই, লগতে ছাবজেক্টিভ অলপ লিখাৰ কুৱেশ্যনো আহিব। তাৰ কাৰণে আমি বিভিন্ন ধৰণৰ ছ'চাইটি ৰিলেটেড টপিক কিছুমান চাব লাগিব, ধৰি লওক এডুকেশ্যনৰ লগত আমাৰ ছ'চাইটিৰ ৰিলেশ্যন, বা এজন চাইল্ডৰ ইম্প্ৰুভমেণ্টৰ ক্ষেত্ৰত এডুকেশ্যনৰ ইম্পৰ্টেঞ্চ, এনেকুৱা কিছুমান টপিক চাব লাগিব, বা যিবিলাক আমাৰ কাৰেণ্ট এফেয়াৰ্ছ হৈ আছে এডুকেশ্যনৰ লগত ৰিলেটেড, কিবা পৰ্টেল যদি আনিছে, ধৰি লওক দীক্ষা পৰ্টেল বা
কিবা যদি এডুকেশ্যনৰ লগত জড়িত পলিচি গভমেণ্টে লৈছে নতুনকৈ, তেনেকুৱা ধৰণৰ কিছুমান টপিক আহিব পাৰে। লগতে ছ'চাইটিৰ লগত ৰিলেটেড টপিক কিছুমান আহে, চ' আগতেও আমি কুৱেশ্যন পেপাৰ পাইছোঁ। চ' তেনেকুৱা ধৰণৰ কিছুমান টপিক আহিব পাৰে প্ৰশ্নত, সেইসমূহৰ আনচাৰ আমি কেনেকৈ কৰিব লাগে তাৰ ওপৰত ভিডিঅ' এটি লৈ আহিম, গতিকে চাই থাকিবা। চ' আজিৰ ভিডিঅ'টি যদি চাই ভাল লাগিল তেনেহ'লে লাইক এটা কৰি দিবা, লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকৰো সুবিধা হয়। লগতে আমাৰ চেনেলত যদি আজি প্ৰথম আহিছা তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষত থকা বেল আইকনটিও প্ৰেছ কৰি দিবা। থেংক ইউ ছ' মাছ।